Hello everyone, welcome to Shiksha classes. আজিৰ এই ভিডিঅ'টোত ৰিসেন্টলি হৈ যোৱা APSc CSE Mains 2024 মেইনছ এক্সামৰ যিখন জেনাৰেল ষ্টাডিজ পেপাৰ 1 আছিলে এই পেপাৰখন অলপ ডিসকাস কৰিবৰ চেষ্টা কৰিম। ইয়াতে আমি কোনো ধৰণৰ আনসাৰ লিখি এই আনসাৰ কেইটা ডিসকাস নকৰো। আমি ইয়াতে ট্ৰাই কৰিম আমি কেনেকৈ কুৱেশ্যনটোৰ আনসাৰ কেইটা আমি কেনেকৈ স্ট্ৰাকচাৰটো বনাব পাৰো আমি কি লিখিব পাৰো আমি ইন্ট্ৰোডাকশন বডি আৰু কনক্লুজন আমি কেনেকৈ ড্ৰ কৰিব পাৰো আমি সেইখিনি কৰাৰ চেষ্টা কৰিম আহক এতিয়া আজিৰ ডিসকাশন স্টাৰ্ট কৰো আজিৰ জিএস পেপাৰ 1 ৰ ফাৰ্স্ট কুৱেশ্যনটো আছিল ৰাইট এন এছে অন দা ট্ৰেডিশন অফ মেনুস্ক্ৰিপ্ট পেইন্টিং ইন আসাম 10 মাৰ্কৰ কুৱেশ্যন 150 ৱৰ্ডছত আমি লিখিব লাগিব অসমৰ যি মেনুস্ক্ৰিপ্ট পেইন্টিং ট্ৰেডিশন তাৰ ওপৰত লিখিব দিছে তো আমি যেতিয়া কুৱেশ্যনটো যেতিয়া আমি স্টাৰ্ট কৰিম ইন্ট্ৰোডাকশনত আমি 16th century পৰা 16th century কথা আমি স্টাৰ্ট কৰিব লাগিব যিখিনি সময়ত নিও বৈষ্ণৱাইট মুভমেন্ট হৈছিলে which was led by Mahapurush Srimanta Shankardeva আৰু তাত যি ৰিলিজিয়াছ মেনুস্ক্ৰিপ্ট আছিলে যিটো খাচী পাতত লিখা হৈছিলে আমি সেইখিনি কথা আমি ইন্ট্ৰোডাকশনত ডিসকাস কৰিব লাগিব তাৰ পিছত নেক্সট যেতিয়া উইদিন ইন্ট্ৰোডাকশনটো আমি যদি 30 ৱৰ্ডছত লিখো তেতিয়া আমি 100 ৱৰ্ডছত আমি বডি পাৰ্টটো লিখিব পাৰিম বডিত আমি কি লিখিম তেতিয়া যে আমাৰ যেটো ট্ৰেডিশনাল আমাৰ মেনুস্ক্ৰিপ্ট আছিলে এইবিলাক ইলাস্ট্ৰেটেড টেক্সট আছিলে ইলাস্ট্ৰেটেড টেক্সট আছিলে আৰু নেচাৰ আছিলে illustrated mainly religious in nature এখিনি কথা আমি উল্লেখ কৰিলো তাৰ পিছত তাত কি ফোকাস কৰা হৈছিলে কি উল্লেখ আছিল তাত আছিল ভাগৱত পুৰাণৰ বিষয়ে ৰামায়ণৰ কথা আছিল কৃষ্ণ লীলাৰ বিষয়ে উল্লেখ আছিল কৃষ্ণ লীলা এখিনি উল্লেখ কৰিলো তাৰ পিছত মানে আলটিমেটলি strong influence asile kihor Vaishnavism strong influence asile ami keikhene ullekh korilu tar pisot next ami ullekh koribo lagibo ji Majuli aru Borpeta Khottor bishoye Borpeta Khottor je hei traditional manuscript patronize korisile আমি হেখিনি উল্লেখ কৰিলো তাৰ পিছত অলপ যদি আমি পাৰো তেন্তে characteristics লিখিব পাৰো যে তাৰ যি আছিল লিনিয়াৰ ড্ৰয়িং তাৰ পিছত ভাইব্ৰেন্ট কালাৰ আছিল যেটো আমি ভাইব্ৰেন্ট কালাৰ যেটো হেঙুল হাইতাল বুলি কোৱা হয় হেঙুল হাইতাল আমি তাৰ বিষয়ে অলপ ডিসকাস কৰিলো তাৰ পিছত আৰু এটো ফুললি লোকেল ষ্টাইল আছিল কোনো বাহিৰৰ পৰা ইনফ্লুয়েন্স নাছিল এইখিনি বডিটোত আমি লিখি তাৰ পিছত কনক্লুজনত আমি কি লিখিব পাৰো যদিও মানে এতিয়া কনক্লুজনত আমি ইমানখিনি ডিসকাস কৰাৰ পিছত লিখিব পাৰো যে যদিও টেকনলজিক্যাল এডভান্সমেন্টৰ কাৰণে এই manuscript writing culture to decline hole but it signifies our rich cultural heritage আমি তেনেকৈ কোৱেশ্চনটো কনক্লুড কৰিব পাৰো ইয়াৰ পিছৰ নেক্সট কোৱেশ্চন 10 মাৰ্কৰ কোৱেশ্চন 150 words ইয়াত দিছে trace the nature and course of Chipko movement nature আৰু course বিষয়ে লিখিব দিছে আৰু কৈছে what are the other dimensions of the movement had besides environmentor উপৰিও আৰু বেলেগ কি ডাইমেনশনছ আছিল এই মুভমেন্টৰ তাৰ বিষয়ে লিখিব দিছে ইন্ট্ৰোডাকশনত
এইটো কুৱেশ্যনটো সেই ইন্ট্ৰডাকশ্যন লিখিব লাগিব ইন্ট্ৰডাকশ্যনত আমি আৰ্লি 1970s যি চিপকো মুভমেণ্ট হৈছিলে গাৰৱাল হিমালয়াজ অফ উত্তৰাখণ্ড তাত হৈছিলে আৰু সেই মুভমেণ্টটো যে নন ভায়লেণ্ট আছিলে সেইটো আমি ইন্ট্ৰডাকশ্যনত উল্লেখ কৰিব পাৰোঁ তাৰোপৰি ইট ৱাজ এন ইক'লজিকেল মুভমেণ্ট নন ভায়লেণ্ট ইক'লজিকেল মুভমেণ্ট আমি সেইখিনি ডিছকাছ কৰিলোঁ আৰু তাৰ এইম কি আছিলে এইম আছিলে টু নেক্সট স্লাইড লৈছোঁ এইম আছিলে টু প্ৰিভেণ্ট commercial deforestation of local forest commercial deforestation of local forest তাৰ এইম আছিলে আমি এইখিনি ইন্ট্ৰডাকশ্যনত লিখিলোঁ তাৰপিছত কুৱেশ্যনটোত কৈছে নেচাৰ অফ দ্য চিপকো মুভমেণ্ট নেচাৰ কি আছিলে নেচাৰ আছিলে হাগিং দ্য ট্ৰিজ তাতে যিসকলে আন্দোলন কৰিছিলে তেওঁলোকে গছবিলাক সাৱটি ধৰি আছিলে হাগিং দ্য ট্ৰিজ মানে হৈছে চিপকো আৰু নেচাৰত তাত কোনে এই হাগিং দ্য ট্ৰিজ চিপকো কোনে লিড লৈছিলে সেইখিনি লিখি দিলোঁ তাৰপিছত আৰু এটা পাৰ্টত কুৱেশ্যনটো সুধিছে কোৰ্চ অফ দ্য মুভমেণ্ট কোৰ্চ কি আছিলে কোৰ্চ আছিলে ষ্টাৰ্ট হৈছিলে উত্তৰাখণ্ডত কিন্তু পিছলৈ এইটো মুভমেণ্টটো আদাৰ পাৰ্টছ অফ ইণ্ডিয়া বিয়পি গৈছিলে আৰু যিটো কৰ্ণাটকাত তাৰপিছতেই আপিকো মুভমেণ্ট হৈছিলে আমি সেইখিনিও ইয়াত লিখিব পাৰোঁ তাৰপিছত এতিয়া কুৱেশ্যনটো আৰু এটা ছেকেণ্ড পাৰ্ট দিছে ইয়াতে সুধিছে যে হোৱাট আৰ দ্য আদাৰ ডাইমেনশ্যনছ অফ দ্য মুভমেণ্ট আদাৰ দেন এনভাইৰনমেণ্টৰ উপৰি আৰু বেলেগ কি ডাইমেনশ্যন আছিলে বেলেগ ডাইমেনশ্যন যদি চাব যাওঁ ডেফিনেটলি ইয়াত ছ'চিয়েল ডাইমেনশ্যন আছিলে ছ'চিয়েল ডাইমেনশ্যন কি লিখিব পাৰিম কমিউনিটি ৰাইটছ অভাৰ নেচাৰেল ৰিচোৰ্চেছৰ ওপৰত যি কমিউনিটিৰ ৰাইটছ আছিলে সেই বিষয়ে এইটো এটা ডাইমেনশ্যন হয় তাৰপিছত ইকনমিকেল ডাইমেনশ্যন জড়িত আছিলে ইকনমিকেল কি হয় মানে এই মুভমেণ্টটোৱে কুৱেশ্যন কৰিছিলে কুৱেশ্যনড ডেভেলপমেণ্টেল মডেলক কুৱেশ্যন কৰিছিলে যিটোৱে নেকি which prioritized industrial gain over local needsতকৈ ওপৰত ইণ্ডাষ্ট্ৰিয়েল গেইনক প্ৰায়ৰিটি দিছিলে তাক কুৱেশ্যন কৰিছিলে এইটো হ'ল ইকনমিকেল ডাইমেনশ্যন তাৰপিছত জেণ্ডাৰ ডাইমেনশ্যন এটা আছিলে জেণ্ডাৰ ডাইমেনশ্যন কি হৈছে উইমেন লিডাৰশ্বিপ মহিলাসকলে আগভাগ লৈছিলে এনেকৈ আমি বডিটো শেষ কৰিব পাৰোঁ কুৱেশ্যনটো অলমষ্ট যিকেইটা সুধিছিলে আমাক নেচাৰ সুধিছিলে কোৰ্চ সুধিছিলে তাৰপিছত আদাৰ ডাইমেনশ্যন সুধিছিলে এইখিনি শেষ কৰিলোঁ তেতিয়া আমি কনক্লুড কৰিব পাৰোঁ যে the movement was not only environmental but also ইয়াতে socio-economic political scenario জড়িত আছিল যে সেইখিনি লিখি আমি আনচাৰটো কনক্লুড কৰিব পাৰোঁ ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছিলে what were the main features of the British land revenue policy এইটো কুৱেশ্যনটোৰ ফাৰ্ষ্ট পাৰ্টটো ব্ৰিটিছ লেণ্ড ৰেভিনিউ পলিচিৰ ফিচাৰ্ছ কি আছিলে তাৰপিছত সুধিছে এনালাইজ ইটছ ইম্পেক্ট অন দ্য পেজেণ্ট্ৰি অফ আছাম 10 মাৰ্কৰ কুৱেশ্যন দ্য ফাৰ্ষ্ট পাৰ্টটো আনচাৰ কৰিব আমি ইন্ট্ৰডাকশ্যন ইয়াতে কি লিখিব পাৰোঁ ইন্ট্ৰডাকশ্যনত
ব্ৰিটিছ লেণ্ড ৰেভিনিউ পলিচিৰ বিষয়ে অলপ লিখিব পাৰোঁ যে ব্ৰিটিছ লেণ্ড ৰেভিনিউ পলিচি আছিলে যিয়ে ষ্টেটৰ ৰেভিনিউ মেক্সিমাইজ কৰাত গুৰুত্ব দিছিলে। তাৰপিছত তাৰ লেণ্ড ৰেভিনিউ পলিচিৰ ফৰ্মছ কেইটা লিখিব পাৰোঁ। পাৰ্মানেণ্ট ছেটেলমেণ্ট নেক্সট হৈছে ৰায়তৱাৰী আৰু মাহালৱাৰী, এইকেইটা লিখিলোঁ। ইন্ট্ৰডাকশ্যন আমাৰ হৈ যাব। তাৰপিছত সুধিছিলে যে তাৰ ফিচাৰ্ছ কি আছিলে। ইয়াৰ পিছত আমি এতিয়া ফিচাৰ্ছ যদি লিখোঁ, ফিচাৰ্ছ আছিলে পিৰিয়ডিক ছেটেলমেণ্টছ। নেক্সট ফিচাৰ আছিলে কেছ পেমেণ্টছ। তাৰপিছত আছিলে লেণ্ড ছাৰ্ভে এণ্ড ক্লাছিফিকেশ্যন। তাৰপিছত আছিলে আণ্ডাৰমাইনিং কাষ্টমাৰী ৰাইটছ, আৰু লাষ্ট লিখিব পাৰোঁ ৰেভিনিউ মেক্সিমাইজেশ্যন। হৈ গ'ল। নেক্সট কুৱেশ্যনটো সুধিছে তাতে নেক্সট পাৰ্টটো সুধিছে এনালাইজ ইটছ ইম্পেক্ট অন দ্য পিজেণ্ট্ৰি অফ আছাম। অসমৰ পিজেণ্ট্ৰিৰ ওপৰত তাৰ কি প্ৰভাৱ আছিলে সুধিছে। তেতিয়া ইম্পেক্ট আমি কি লিখিম? ইকনমিক ডিষ্ট্ৰেছ। তাৰপিছত ৰাইজ অফ লেণ্ড ৰেভিনিউ পলিচিৰ কাৰণে মানি লেণ্ডাৰ্ছ বৃদ্ধি পাইছিলে। ৰাইজ অফ মানি লেণ্ডাৰ্ছ। তাৰপিছত নেক্সট হ'ব ডিছৰাপশ্যন ট্ৰেডিশ্যনেল ছ'চাইটিত ডিছৰাপশ্যন আহিছিলে। তাৰপিছত পিজেণ্ট আনৰেষ্টত আমি লিখিব পাৰোঁ আমাৰ ফুলগুৰিত হোৱা। তাৰপিছত পথৰু ঘাটৰ ৰণ, সেইখিনি লিখিব পাৰোঁ। আৰু কনক্লুজনত লিখিম যে ব্ৰিটিছ লেণ্ড ৰেভিনিউ পলিচি আছিলে ইকনমিক এক্সপ্লইটেশ্যন। তাৰপিছত আছিলে ছ'চিয়েল ডিছৰাপশ্যন, পলিটিকেল ৰেজিষ্টেঞ্চ ফ্ৰম ৰুৰেল পপুলেশ্যন। সেইখিনি লিখি আমি কুৱেশ্যনটো কনক্লুড কৰিব পাৰোঁ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে দ্য পাৰ্টিচিপেশ্যন অফ আছামিজ উইমেন ইন দ্য ফ্ৰীডম ষ্ট্ৰাগল ব্ৰট about a new social and political consciousness among them. Analyze the statement, 10 marker question. আমাৰ অসমীয়া মহিলাসকলে যেতিয়া ফ্ৰীডম আমাৰ স্বাধীনতা সংগ্ৰামত যোগ দিছিলে, তেতিয়া তেওঁলোকৰ মাজত ছ'চিয়েল এণ্ড পলিটিকেল কনচিয়াছনেছ আহিছিলে। এতিয়া সেই ষ্টেটমেণ্টটো এনালাইজ কৰিব দিছে। এনালাইজ কৰিব ইন্ট্ৰডাকশ্যনটো হ'ব। ইন্ট্ৰডাকশ্যনটো এনেকৈ লিখিব পাৰোঁ আমি। ফাৰ্ষ্ট যদি অলপ ইণ্ডিয়াৰ কথা লিখোঁ, ফাৰ্ষ্ট ইণ্ডিয়াত যে আৰ্লি 20th চেঞ্চুৰীত মহিলাসকলে কেনেকৈ আগভাগ লৈছিলে, আৰু তাৰপিছতে
লিংক কৰি আমি অসমৰ কথা ক'লোঁ যে অসমো তেনেকৈ পিছ পৰি ৰোৱা নাছিলে, সেইখিনি কথা ইন্ট্ৰডাকশ্যনত থুলমূলকৈ উল্লেখ কৰি তাৰপিছত আমি বডি পাৰ্টত ৰোল অফ উইমেন ৰোল অফ আছামিজ উইমেন ইন ফ্ৰীডম মুভমেণ্ট আমি এইখিনি ইয়াত লিখিব পাৰোঁ। নন কপাৰেশ্যন মুভমেণ্ট, চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট, কুইট ইণ্ডিয়া মুভমেণ্টত কেনেকৈ পাৰ্ট লৈছিলে আমাৰ অসমীয়া মহিলাসকলে। আমি ইয়াত কনকলতা বৰুৱা, চন্দ্ৰপ্ৰভা শইকীয়ানী এওঁলোকৰ বিষয়ে উল্লেখ কৰিব পাৰোঁ। তাৰপিছত ইম্পেক্ট কি আছিলে, মহিলাসকলে তাতে জইন কৰাৰ পিছত, ফ্ৰীডম ষ্ট্ৰাগলত জইন কৰাৰ পিছত ইম্পেক্ট কি পৰিছিলে, সমাজত ইম্পেক্ট কি কৰিছিলে, তেওঁলোকৰ মহিলাসকলৰ ওপৰত কি ইম্পেক্ট পৰিছিলে, সেইখিনি ডিছকাছ কৰিব পাৰোঁ। তেওঁৰ ইম্পেক্ট আছিলে ব্ৰেকিং ছ'চিয়েল বেৰিয়াৰ্ছ। যে মহিলাসকল আগতে ভিতৰত সোমাই আছিলে, তেওঁলোকে আন্দোলনত ভাগ ল'ব ওলাই গুচি গ'ল, ছ'চিয়েল বেৰিয়াৰ আছিল, তাক ব্ৰেক কৰা হ'ল। ইমাৰ্জেঞ্চ অফ লিডাৰশ্বিপ তেওঁলোকে লিড ল'লে। তাৰপিছত পলিটিকেল এৱেৰনেছ বৃদ্ধি পালে তেওঁলোকৰ মাজত, পলিটিকেল এৱেৰনেছ। তাৰপিছত হ'ল পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইম্পেক্ট লিখিব পাৰোঁ। পষ্ট ইণ্ডিপেণ্ডেঞ্চ ইম্পেক্টত আমি লিখিব পাৰোঁ তেওঁলোকে কেনেকৈ পিছৰ অৱস্থাত মহিলাসকলে কেনেকৈ লিডাৰশ্বিপ ল'লে বা কেনেকৈ সমাজৰ বেলেগ বেলেগ কামত আগভাগ ল'লে, স্পৰ্টছত হওক, বেলেগ বেলেগ ডাইমেনশ্যন আমি তাত লিখিব পাৰোঁ। তেনেকৈ আমি আনচাৰটো শেষ কৰি লাষ্টত লিখিব পাৰোঁ যে এই ফ্ৰীডম ষ্ট্ৰাগল আছিলে আছামিজ উইমেনৰ কাৰণে এটা টাৰ্ণিং পইণ্ট। তেনেকৈ আমি আনচাৰটো কনক্লুড কৰিব পাৰোঁ। ইয়াৰ পিছৰ কুৱেশ্যন, গিভ আ জিঅ'গ্ৰাফিকেল আউটলাইন অফ এণ্টাৰ্কটিকা as a continent and analyze its environmental significance in the contemporary context. দুটা পাৰ্টত আছে এই কুৱেশ্যনটো, 10 মাৰ্কাৰ কুৱেশ্যন। ফাৰ্ষ্ট কৈছে গিভ এ জিঅ'গ্ৰাফিকেল আউটলাইন অফ এণ্টাৰ্কটিকা এজ এ কণ্টিনেণ্ট। কণ্টিনেণ্ট হিচাপে এণ্টাৰ্কটিকাৰ এটা জিঅ'গ্ৰাফিকেল আউটলাইন প্ৰস্তুত কৰিব দিছে, এটা দিব দিছে। সেইটো আনচাৰ কৰিবলৈ আমি ফাৰ্ষ্ট কেনেকৈ আমি কৰিব পাৰোঁ চাওঁ। এণ্টাৰ্কটিকাৰ বিষয়ে আমি ইন্ট্ৰডাকশ্যন, এই কুৱেশ্যনটোত বিশেষ ইন্ট্ৰডাকশ্যনৰ একো প্ৰয়োজন নাই, মানে চব কুৱেশ্যনতে সদায় ইন্ট্ৰডাকশ্যন আৰু কনক্লুজন নালাগে। যিকেইটা কুৱেশ্যনে ডিমাণ্ড কৰে তাত লিখিব পাৰি, কিন্তু এইটোত ডাইৰেক্ট কুৱেশ্যন সুধিছে গিভ এ জিঅ'গ্ৰাফিকেল আউটলাইন অফ এণ্টাৰ্কটিকা এজ এ কণ্টিনেণ্ট। ফাৰ্ষ্ট পেৰাগ্ৰাফত আমি এইটোৱে লিখিম, গতিকে চাওঁ কেনেকৈ এণ্টাৰ্কটিকাৰ বিষয়ে আমি কি লিখিব পাৰিম। এণ্টাৰ্কটিকাৰ বিষয়ে আমি ফাৰ্ষ্ট লিখিলোঁ যে চাউদাৰ্ণ মোষ্ট কণ্টিনেণ্ট, সেইটো উল্লেখ কৰিলোঁ। তাৰপিছত ফিফথ লাৰ্জেষ্ট কণ্টিনেণ্ট, সেইখিনিও লিখিলোঁ। তাৰপিছত এৰিয়া কিমান লিখিলোঁ, এবাউট 14 মিলিয়ন স্কুৱেৰ কিলোমিটাৰ এৰিয়া উল্লেখ কৰিলোঁ। তাৰপিছত কি কৰিম যে এণ্টাৰ্কটিকা অলমষ্ট এণ্টায়াৰলি কাভাৰ্ড বাই এন আইচ শ্বীট। এণ্টাৰ্কটিকাখন যে এখন অলমষ্ট আইচ শ্বীটে কাভাৰ কৰি আছে, আৰু সেই আইচ শ্বীটখনৰ থিকনেছ কিমান, 1.6 কিলোমিটাৰ থিকনেছ, সেইখিনি আমি উল্লেখ কৰোঁ। তাৰপিছত নেক্সট তাতে যে 70% অফ ৱৰ্ল্ডছ ফ্ৰেছ ৱাটাৰ পোৱা যায়, সেইখিনি উল্লেখ কৰিলোঁ। আৰু এণ্টাৰ্কটিকা দুটা পাৰ্টত আছে, ইষ্ট এণ্টাৰ্কটিকা আৰু ৱেষ্ট এণ্টাৰ্কটিকা, সেইটো উল্লেখ কৰিলোঁ। আৰু তাতে এক্সট্ৰিম 80 ডিগ্ৰী চেলচিয়াছলৈকে, -80 ডিগ্ৰী চেলচিয়াছলৈকে যাব পাৰে টেম্পাৰেচাৰ। আৰু তাতে কণ্টিনিউৱাছ মান্থছ অফ ডাৰ্কনেছ, মানে কণ্টিনিউ কেইবামাহো ধৰি তাত ৰাতি হৈ থাকিব পাৰে বা কণ্টিনিউ কেইবামাহো ধৰি তাত দিন হৈ থাকিব পাৰে, সেইখিনি উল্লেখ কৰিলোঁ। আমাৰ ফাৰ্ষ্ট পাৰ্টটো তেনেকৈয়ে কমপ্লিট হৈ যাব। তাৰপিছত নেক্সট পাৰ্টটোত সুধিছিলে এনালাইজ ইটছ এনভাইৰনমেণ্টেল ছিগনিফিকেঞ্চ ইন দ্য কণ্টেম্পৰেৰী কণ্টেক্সট। বৰ্তমান সময়ত তাৰ এনভাইৰনমেণ্টেল ছিগনিফিকেঞ্চ সুধিছে। বৰ্তমান সময়ত যদি এনভাইৰনমেণ্টেল ছিগনিফিকেঞ্চ চাওঁ, ছিগনিফিকেঞ্চ কি হ'ব, ছিগনিফিকেঞ্চ হ'ব ক্লাইমেট ৰেগুলেটৰ।
regulator তাৰপিছত indicator of climate change যদি মানে এণ্টাৰ্কটিকাৰ আইচ শ্বিট যদি মেল্ট হয় তেন্তে সি লেভেল বৃদ্ধি পাই যায় ইজ এ indicator of climate change তাৰপিছত next হ'ব কাৰ্বন সিঙ্ক তাৰপিছত biodiversity hotspot যদিও ঠাণ্ডা তাত কিন্তু এটা biodiversity hotspot হয় কি পোৱা যায় পেঙ্গুইন হক বা তেনেকুৱা যি এনিমেলস আছে পোৱা যায় এখানে লিখিব পাৰো দেন ইন্টাৰনেশ্যনেল কোঅপাৰেচন সাইন্টিফিক ৰিসাৰ্চৰ কাৰণে আমাৰ যি ষ্টেচন বিলাক আছে ৰিসাৰ্চ চেণ্টাৰ বিলাক আছে ইন্টাৰনেশ্যনেল কোঅপাৰেচন এখানে লিখি আমি কোৱেশ্চনটো কমপ্লিট কৰিব পাৰো এটা নেক্সট কোৱেশ্চনটো চাও নেক্সট কোৱেশ্চনটো হৈছে Some islands of the world are under high risk of submergence due to the rise of sea level. A question to first part to question is some islands of the world are under high risk of submergence due to the rise of sea level. Sea level বৃদ্ধি পোৱাৰ কাৰণে পৃথিৱীৰ বহুত কেটা আইল্যান্ড এতিয়া হাই ৰিস্কত আছে সাবমাৰ্জ হ'ব পাৰে এতিয়া সেকেন্ড পাৰ্টত কৰিছে ডিসকাস হাউ such an impending situation can be addressed এই ইমান এই ডাঙৰ সিচুৱেশনটো কেনেকৈ এড্ৰেছ কৰিব পাৰো তাৰ বিষয়ে সুধিছে এই কোৱেশ্চনটো আনসাৰ কৰিব পাৰিম আমি কেনেকৈ Some islands of the world are under high risk of submergence due to high risk of এতিয়া এই কোৱেশ্চনটোত আমি অলপ যদি চাওঁ তেন্তে কিছুমান যেনেকৈ স্মল আইল্যান্ড ডেভেলপ ষ্টেটছ আছে স্মল আইল্যান্ড ডেভেলপিং ষ্টেটছ SIDS যিবিলাক যেনেকৈ মালদ্বীপছ হওক টুভালু কিৰিবাটি এইবিলাকে বৰ্তমান এক্সিষ্টেন্সিয়েল থ্ৰেটত ভুগি আছে সি লেভেল বৃদ্ধি পোৱাৰ কাৰণে আৰু যিটো হৈছে গ্লোবেল ওয়াৰ্মিঙৰ কাৰণে গ্লোবেল ওয়াৰ্মিঙৰ কাৰণে বৃদ্ধি পোৱা সি লেভেল ৰাইজৰ কাৰণে এইবিলাক যিবিলাক সৰু আইল্যান্ড বিলাক আছে এইবিলাক এক্সিষ্টেন্সিয়েল থ্ৰেটছত ভুগি আছে তাৰ পিছত গ্লোবেল ওয়াৰ্মিঙৰ পিছতে আন এটা কাৰণ হৈছে গ্লেচিয়াৰ মেল্টিং অফ গ্লেচিয়াৰ্ছ তাৰ পিছত থাৰ্মেল এক্সপানশ্যন অফ ওচেনছ এই কাৰণে আৰু সাবমাৰ্জেন্স উড লিড টু লছ অফ লাইভলিহুডছ আৰু যদি সাবমাৰ্জ হ'ব হয় তেন্তে কি হ'ব তাৰ পৰিণতি কি হ'ব পাৰে লেণ্ড লছ অফ লেণ্ড লাইভলিহুড তাৰ পিছত বায়োডাইভাৰ্চিটি হ'ব পপুলেশ্যন ডিসপ্লেসমেন্ট হ'ব এইখিনি হ'ব পাৰে এইখিনি আমি ফাৰ্ষ্ট পাৰ্টটো যিটো সুধিছিলে যে সাম আইল্যান্ড যিটো স্টেটমেন্ট দিছিলে তাৰ বিষয়ে আমি অলপ ইন্ট্ৰডাকশ্যনত এইখিনি লিখিলো তাৰ পিছত সুধিছিলে নেক্সট পাৰ্টত সুধিছিলে কি কেনেকৈ আমি এই সিচুৱেশনটো এড্ৰেছ কৰিব পাৰো টু এড্ৰেছ সিচুৱেশন আমাক কি লাগিব এটা মাল্টি-প্ৰঞ্চ এপ্ৰোচ লাগিব আৰু তাত কি হ'ব মিটিগেশ্যন মানে তাত গ্লোবেল এফৰ্টছ লাগিব টু ৰিডিউস গ্ৰীন হাউস গেছ তাৰ পিছত তাৰ কাৰণে কি কৰিব লাগিব আমি পেৰিছ এগ্ৰিমেন্ট ইমপ্লিমেন্ট কৰিব লাগিব আৰু ৰিনিউৱেবল এনাৰ্জি
প্ৰমোট কৰিব লাগিব এটো হ'ব আমাৰ ফাৰ্স্ট পইণ্ট নেক্সট পইণ্ট হ'ব এডাপ্টেশন এডাপ্টেশনৰ কি হ'ব construction of sea walls mangrove restoration important mangrove restoration তাৰ পিছত coral reef protection next হ'ব climate resilient infrastructure and housing এইকেইটা সেইখিনি আমি এডাপ্ট কৰিব লাগিব তাৰ পিছত হ'ব disaster preparedness disaster preparednessৰ কাৰণে আমি কি কৰিব লাগিব early warning system install কৰিব লাগিব coastal zone managementত early warning system install কৰিব লাগিব তাৰ পিছত coastal zone management লাগিব তাৰ পিছত next হ'ব international cooperation এনেকে climate finance হক technology transfer হক relocation support হক এই বস্তু সেইখিনি আমাক দৰকাৰ হ'ব to mitigate such an impending situation তাৰ পিছত next আমি আৰু এটা নোট টিপিনে কনক্লুড কৰিব পাৰো যে কেৱল এটো আমাৰ এনেকুৱাকে কৰিব পাৰো যে এটো আমাৰ moral responsibility নহয় যে আইল্যান্ড protection কৰাটো এটো আমাৰ not only a moral responsibility নহয় কেৱল ইয়াৰ বাবে কি হ'ব maintaining global ecological balance and oceanic stability আনাটো আমাৰ কাৰণে বহুত জৰুৰী আমি সেইখিনি কথা ইয়াত মেনশন কৰিব লাগিব এটো হৈছিলে question number 6 to আমি ডিসকাস কৰিলো ইয়াৰ পিছৰ কোৱেশ্চনটো হৈছে discuss the role of rice cultivation in the economy and culture of northeast India আমাৰ northeast Indiaৰ যে rice cultivation তাৰ economic and culture ওপৰত কি ৰোল আছে এটো খুদিছে কোৱেশ্চনটো আমি স্টাৰ্ট কৰিব পাৰো ইন্ট্ৰোডাকচন এনেকে rice cultivationৰ ওপৰত আমাৰ northeast Indiaৰ rice cultivationৰ কিমান গুৰুত্ব হেলৈ আমি স্টাৰ্ট কৰিব পাৰো যে আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াৰ টোটাল 2/3 population rural population agricultureৰ লগতে জড়িত আৰু আমাৰ যি নৰ্থ ইষ্টাৰ্ণ ৰিজনটো তাৰ যি ডাইভাৰ্স টপোগ্ৰাফি এই ডাইভাৰ্স টপোগ্ৰাফি আমাক সাপোর্ট করে it supports lowland rice as well as upland shift cultivation যেটো জুম খেতি বুলি কোৱা হয় আমি এই তলৰ আমাৰ পথাৰত যি খেতি কৰো হেয়াও কৰিব পাৰো আৰু জুম প্ৰথাৰে আমি ৰাইচ কাল্টিভেট কৰিব পাৰো আৰু এনেকৈ যি খেতি কৰা হয় it ensures food safety for millions আৰু আমাৰ যি ষ্টেট SGDP state gross domestic product তাতো ৰাইচ কাল্টিভেশন এটা বহুত ডাঙৰ ইম্প্যাক্ট পেলায় এইখিনি আমি ডিসকাস কৰিলো তাৰ পিছত যেটো খুদিছে কোৱেশ্চনটোত যে ইকোনমি আৰু কালচাৰৰ ওপৰত তো ইকোনমিক্যাল আমি কথাখিনি তেনেকে ডিসকাস কৰি তাৰ পিছত আমি ডিসকাস কৰিব পাৰো যে ইকোনমিক্যাল বেনিফিটছৰ উপৰিও মানে আমাৰ যি কালচাৰেল ফেব্ৰিক that rice cultivation আমাৰ কিমান ইম্প্যাক্ট পেলায় আমাৰ যি rice cultivation হয় it symbolizes prosperity fertility যি আমি বিভিন্ন নৰ্থ ইষ্টাৰ্ণ ষ্টেট বিলাকত যি আমি বিভিন্ন ফেষ্টিভেল বিলাক আমি সেলিব্ৰেট কৰো আমাৰ সবটো ৰাইচ কাল্টিভেশনৰ লগতে জড়িত গুটেখিনি আমি এনেকে ডিসকাস কৰিব পাৰো আৰু তাৰ উপৰি আমাৰ যি ইন্ডিজিনাস rice based
ফুড এণ্ড বেভাৰেজ আছে, আমাৰ ইণ্ডিজিনাছ যি ৰাইচ বেছড ফুড এণ্ড বেভাৰেজ আছে সেইখিনি ৰাইচ কাল্টিভেশ্যনৰ লগতে জড়িত, যিটো এটা কালচাৰেল হেৰিটেজ বুজায় আৰু তাৰ উপৰি আমাৰ যি ৰিচ কিউলিনেৰী তাকো ছিগনিফাই কৰে। এইটো আছিলে ইয়াৰ এটা থুলমূলকৈ আমি ষ্ট্ৰাকচাৰ প্ৰস্তুত কৰিছিলোঁ, ডিছকাছ দ্য ৰোল অফ ৰাইচ কাল্টিভেশ্যন ইন দ্য ইকনমি এণ্ড কালচাৰ অফ নৰ্থ ইষ্ট ইণ্ডিয়া। ইয়াৰ পিছৰ কুৱেশ্যন হৈছে, আৰ স্লামছ আ ছ'চিয়েল ইছ্যু? ডেফিনেটলি স্লামছটো ডেফিনেটলি এটা ছ'চিয়েল ইছ্যু হয়। য়েছ, ইট ইজ আ ছ'চিয়েল ইছ্যু। তাৰপিছত কিয় হয় যদি আমি আনচাৰ কৰিব যাওঁ, কিয় হ'ব? আৰ্বান ইনইকুৱেলিটি কি ছিগনিফাই কৰে? আৰ্বান ইনইকুৱেলিটি, তাৰপিছত পভাৰ্টি আৰু আনপ্লেনড আৰ্বানাইজেশ্যন। তাৰ পিছৰ পাৰ্টটোত কুৱেশ্যনটোত সুধিছে, ডিছকাছ দ্য চেলেঞ্জেছ অফ স্লাম ডুৱেলাৰ্ছ ইন ইণ্ডিয়া। ইণ্ডিয়াত থকা স্লাম ডুৱেলাৰ্ছখিনিৰ চেলেঞ্জেছ সুধিছে। চেলেঞ্জেছ কি কি হ'ব? চেলেঞ্জেছ হ'ব poor living conditions, এইখিনি হৈছে স্লাম ডুৱেলাৰ্ছৰ ফাৰ্ষ্ট চেলেঞ্জ। তাৰপিছত ইনচিকিউৰ টেনিয়ৰ because of which they are vulnerable to eviction. Next কি হ'ব? Next হ'ব limited access to education and health care. তাৰপিছত হ'ব employment insecurity, তাৰপিছত social exclusion। এইকেইটা হৈছে ইয়াৰ চেলেঞ্জ, এইকেইটা আমি ইয়াত মেনশ্যন কৰিব পাৰোঁ এই কুৱেশ্যনটোত। তাৰপৰা নেক্সট কুৱেশ্যন সুধিছে, ডিছকাছ দ্য ৰোল অফ B.R. আম্বেদকাৰ ইন providing a democratic framework for the empowerment of the marginal social groups in India. এইটো 10 মাৰ্কৰ কুৱেশ্যন, 10 মাৰ্কৰ। B.R. আম্বেদকাৰৰ বিষয়ে লিখিব গ'লেতো আমি বহুত লিখিব পাৰোঁ। তেওঁ কুৱেশ্যনটোত যি সুধিছে যে B.R. Ambedkar's role in providing a democratic framework for the empowerment of the marginal social groups in India. কিন্তু আমি কুৱেশ্যনটো কেনেকৈ ষ্টাৰ্ট কৰিব পাৰোঁ? আম্বেদকাৰৰ যি ৰোল আছে, আম্বেদকাৰ ডাঙৰীয়াৰ ৰোল ইন ensuring justice, equality, dignity for the marginalized social groups, এইখিনি আমি ডিছকাছ কৰিব পাৰোঁ। আৰু তেওঁৰ যি SC ST OBCৰ ৰাইটছ প্ৰটেকশ্যনত তেওঁৰ ৰোল ডিছকাছ কৰিব পাৰোঁ। তাৰপিছত তেওঁ ফাৰ্ডাৰ কি কৰিছিলে? তেওঁ হি এম্ফাচাইজড অন পলিটিকেল ডেমক্ৰেচি, টো আমি লিখিব পাৰোঁ। আৰু পলিটিকেল ডেমক্ৰেচি তেওঁ কেনেকৈ দিছিলে, তেওঁ কেনেকৈ এম্ফাচাইজ কৰিছিলে? ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজি, সকলো 18 বছৰৰ ওপৰৰ সকলো মানুহ তেওঁলোকে ভোট দিব পাৰিব, পলিটিকেল প্ৰচেছত অংশগ্ৰহণ কৰিব পাৰিব। তাৰপিছত আছিলে ছ'চিয়েল ডেমক্ৰেচি বেছড অন লিবাৰ্টি, ইকুৱেলিটি, ফ্ৰেটাৰ্নিটি, এইখিনি আছিলে। তাৰপিছত তেওঁ ৰিজাৰ্ভেশ্যনৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল। ৰিজাৰ্ভেশ্যন ক'ত আছিলে? লেজিছলেচাৰ্ছ। তাৰপিছত পাব্লিক এমপ্লয়মেণ্ট আৰু তাৰপিছত আছিলে এডুকেশ্যন। ইয়াৰ ওপৰত কিয় গুৰুত্ব দিছিলে? টু কাৰেক্ট দ্য
হিষ্ট্ৰিকেল ইনজাষ্টিচেছ হিষ্ট্ৰিকেল যি ইনজাষ্টিচ আছিল তাক কাৰেক্ট কৰিবৰ কাৰণে তেওঁ ৰিজাৰ্ভেশ্যনৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিলে তাৰপিছত তেওঁ যি কনষ্টিটিউচনেল ছেফগাৰ্ডছ আছিলে আৰ্টিকল 15 17 তাৰপিছত আৰ্টিকল 46 আৰ্টিকল 338 এইকেইটাত তেওঁ য'ত আনটাচেবিলিটি এবলিছ কৰিছিলে তাৰপিছত ছ'চিয়েল জাষ্টিচ প্ৰভাইড কৰিছিলে সেইখিনি উল্লেখ কৰিব পাৰোঁ তাৰপিছত তেওঁ বহিষ্কৃত হিতকাৰণী সভা ইয়াৰ বিষয়ে মেনশ্যন কৰিব পাৰোঁ যে বহিষ্কৃত হিতকাৰণী সভাই যি ছ'চিয়েলি যিটো অপ্ৰেছ ক্লাছ আছিলে তেওঁলোকৰ এডুকেশ্যন আৰু ছেল্ফ ৰেচপেক্টৰ কাৰণে কেনেদৰে হেল্প কৰিছিলে সেইখিনি আমি লিখিব পাৰোঁ নেক্সট কুৱেশ্যন আহিছিলে হোৱাট ইজ হিউমেন কেপিটেল এইটো 10 মাৰ্কৰ কুৱেশ্যন কেইবাটাও পাৰ্টত হোৱাট ইজ হিউমেন কেপিটেল 1 2 3 তিনিটা পাৰ্টত কুৱেশ্যনটো সুধিছিলে হোৱাট ইজ হিউমেন হোৱাট ইজ হিউমেন ডেভেলপমেণ্ট হিউমেন ডেভেলপমেণ্ট কি হয় আমি ফাৰ্ষ্ট কুৱেশ্যনত ইয়াতে আমি হিউমেন ডেভেলপমেণ্ট কি হয় লিখি দিলে এইটো ফাৰ্ষ্ট পাৰ্টটো হৈ যাব হিউমেন ডেভেলপমেণ্ট কি হয় প্ৰচেছ অফ এক্সপেণ্ডিং people's choices and improving their well-being মানে human development কি হয় এটা process it's a process of expanding people's choices and improving their life and well-being by enhancing কি হ'ব health education আৰু standard of living এইটো হৈছে ইয়াৰ ফাৰ্ষ্ট পাৰ্টটো আনসাৰ হৈ যাব তাৰপিছত হোৱাট আৰ দ্য ইণ্ডিকেটৰ্ছ টু মেজাৰ হিউমেন ডেভেলপমেণ্ট মেজাৰ কৰাৰ ইণ্ডিকেটৰ্ছ কেইটা কি ইণ্ডিকেটৰ্ছ ফাৰ্ষ্ট হৈছে হেল্থ তাত লিখিব লাগিব লাইফ কেনেকৈ মেজাৰ কৰা হয় লাইফ এক্সপেক্টেঞ্চি এট বাৰ্থ তাৰপিছত ছেকেণ্ড এডুকেশ্যন mean years of schooling আৰু expected years of schooling তাৰপিছত আছিলে standard of living থাৰ্ড হ'ব থাৰ্ড ইণ্ডিকেটৰ standard of living কেনেকৈ gross national income তাৰপিছত per capita income তাৰোপৰি কেইটামান সাপ্লিমেণ্টাৰী ইণ্ডিকেটৰ আছিলে যিকেইটা হৈছে জেণ্ডাৰ ইনইকুৱেলিটি ইণ্ডেক্স তাৰপিছত মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্স তাৰপিছত ইনইকুৱেলিটি এডজাষ্টেড HDI এইকেইটা তাৰপিছত কুৱেশ্যনটো নেক্সট পাৰ্টত কি সুধিছে to what extent do you think these indicators can contribute to these indicators can contribute to an inclusive measure of human development ইয়াৰ আনসাৰটো আমি কেনেকৈ কৰিব পাৰোঁ যদিও বহুতখিনি বস্তু হিউমেন ডেভেলপমেণ্ট বহুতখিনি হিউমেন ডেভেলপমেণ্ট যি ইণ্ডিকেটৰ হয় ইণ্ডিকেটৰকেইটাই সামৰি লৈছে তথাপি আমি ইয়াত কেইটামান মেনশ্যন কৰিব লাগিব যে এইকেইটাই যিটো কোৱালিটেটিভ এপ্ৰ'চ হয় কোৱালিটেটিভ এছপেক্টছটো ফুল্লি কভাৰ কৰি ল'ব পৰা নাই কোৱালিটেটিভ এছপেক্টছত কি আহিব ফ্ৰীডম তাৰপিছত এনভাইৰনমেণ্টেল সাষ্টেইনেবিলিটি social justice এইখিনি আমি এনেকৈ মেনশ্যন কৰিব পাৰোঁ নেক্সট কুৱেশ্যন যাওঁ নেক্সট কুৱেশ্যন সুধিছে analyze the significance of and implications of the States Reorganization Act of 1956 with reference to Northeast India
কুৱেশ্যনটো আমি ষ্টাৰ্ট কৰিব পাৰোঁ ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট অফ 1956 পৰাই যে এই এক্টখন আছিলে এখন লেণ্ডমাৰ্ক লেজিছলেশ্যন আমি ক'ব পাৰোঁ এই এক্টখন এখন লেণ্ডমাৰ্ক লেজিছলেশ্যন আছিলে যিয়ে নেকি আমাৰ যিখন ইণ্ডিয়াৰ পলিটিকেল মেপ হয় পলিটিকেল মেপ এই পলিটিকেল মেপখন ৰিষ্ট্ৰাকচাৰ কৰিছিলে on the basis of primarily on the basis of কি ওপৰত বেছ কৰি ফাৰ্ষ্ট লিংগুইষ্টিক তাৰপিছত ছেকেণ্ড হৈছে administrative considerations তাৰপিছত ফাৰ্দাৰ এই এক্টখনে যদিও ইণ্ডিয়াত এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি আৰু ইউনিটি ইন ডাইভাৰ্চিটি এষ্টাব্লিছ কৰিবলৈ সক্ষম হৈছিলে কিন্তু নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে ই অলপ বেলেগ ধৰণৰ আছিলে কিয়নো আমাৰ যিটো নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে যিটো ইমপ্লিকেশ্যনটো অলপ ইউনিক আছিলে তাৰ কাৰণকেইটা কি কি হ'ব পাৰে নৰ্থ ইষ্টৰ যি এথনিক ডাইভাৰ্চিটি তাৰপিছত হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ড আৰু ডিষ্টিংক্ট ছ'চিঅ' পলিটিকেল কণ্টেক্সটৰ কাৰণে নৰ্থ ইষ্টত তাৰ ইমপ্লিকেশ্যনটো অলপ বেলেগ ধৰণৰ আছিলে এতিয়া যদি যিহেতু কুৱেশ্যনটো সুধিছে যে ছিগনিফিকেঞ্চ সুধিছে গতিকে আমি ছিগনিফিকেঞ্চটো মেনশ্যন কৰিব লাগিব ছিগনিফিকেঞ্চ কি উইথ স্পেচিয়েল এমফাচিছ অন নৰ্থ ইষ্ট ইণ্ডিয়া ছিগনিফিকেঞ্চ হ'ব ফাৰ্ষ্ট ডেফিনেটলি administrative rationalization administrative rationalizationত আমি কি লিখিব পাৰোঁ যে আমাৰ যিবিলাক আগতে পাৰ্ট বি আৰু পাৰ্ট চি ষ্টেটছ আছিলে সেইখিনিক মাৰ্জ কৰি কেনে ৰেগুলাৰ ষ্টেটছত মাৰ্জ কৰা হ'ল আৰু তাৰপিছত ফৰ্ম হ'ল আছামৰ লগত কি ইনক্লুড হৈ থাকিলে আছাম এখন বিৰাট ডাঙৰ এডমিনিষ্ট্ৰেটিভ ষ্টেট হিচাপে ফৰ্ম কৰা হ'ল তাত নাগা হিলছ প্লাছ নেফা ইয়াত থাকিলে তাৰপিছত ছেকেণ্ড নৰ্থ ইষ্টত কি ইম্পেক্ট পৰিলে এই এক্টখনে কি হ'লে যে নৰ্থ ইষ্টক ফিউচাৰ ৰিঅৰ্গেনাইজ কৰিব পাৰি তাৰ কাৰণে ফাউণ্ডেশ্যন ষ্ট'ন লে কৰিলে যে ফাউণ্ডেশ্যন ফৰ ফিউচাৰ ৰিঅৰ্গেনাইজেশ্যন তাৰপিছত কি হ'ল নাগালেণ্ড তেনেকৈ 1963 নাগালেণ্ড ছেপাৰেট ষ্টেট হ'ল মেঘালয় 1972 তাৰপিছত মিজোৰাম অৰুণাচল হৈ গ'ল 1987ত সেইখিনি আমি ইয়াতে মেনশ্যন কৰিব পাৰোঁ তাৰপিছত নেক্সট আমি পলিটিকেল ইণ্টিগ্ৰেশ্যনৰ বিষয়ে ইয়াত মেনশ্যন কৰিব পাৰোঁ আৰু কুৱেশ্যনটোত আৰু নেক্সট পাৰ্টত সুধিছে ইমপ্লিকেশ্যনত ফাৰ্ষ্ট এথনিক এণ্ড পলিটিকেল মবিলাইজেশ্যন তাৰপিছত ছেকেণ্ড হ'ব চেণ্টাৰ ষ্টেট ৰিলেশ্যন থাৰ্ড কালচাৰেল এছাৰশ্যন ইমানখিনি আমি ইয়াত ডিছকাছ কৰিব পাৰোঁ তাৰপিছত মিলাই পেলাই এটা কনক্লুজন চবেই ড্ৰ কৰি ল'ব এইটো মই ইমান ডিছকাছ কৰি যোৱা নাই আমি কি মানে মেইন পইণ্ট আমি ডিছকাছ কৰিব পাৰোঁ সেইখিনি কৈছোঁ ইয়াত বেছিকৈ এইবিলাক বহলাই কৈ থকা নাই কাৰণ যিসকলে পঢ়ি আছে তেওঁলোকে যেতিয়া ছল্ভ কৰিব এইখন প্ৰিভিয়াছ ইয়েৰ পেপাৰ হিচাপে ছল্ভ কৰিব তেওঁলোকে কৰিব পাৰিব মই জাষ্ট এটা আইডিয়া দিবলৈহে চেষ্টা কৰিছোঁ যে কেনেকৈ আমি ষ্ট্ৰাকচাৰটো কৰিব পাৰোঁ সেইটো দিবলৈ চেষ্টা কৰিছোঁ নেক্সট কুৱেশ্যন সুধিছে highlight the recommendations of the Kothari Education Commission 1964-66 that have also been addressed by the National Education Policy 2020
কঠাৰী কমিশ্যনে দিয়া ৰিকমেণ্ডেশ্যন কোনখিনি NEP 2020 এড্ৰেছ কৰিছিলে এইটো 15 মাৰ্কৰ কুৱেশ্যন সুধিছে তাতে ফাৰ্ষ্ট ইন্ট্ৰডাকশ্যন ডেফিনেটলি কঠাৰী কমিশ্যনৰ পৰা ষ্টাৰ্ট কৰিব লাগিব কঠাৰী কমিশ্যনৰ বিষয়ে অলপ লিখি তাৰপিছত যে NEP 1968 যে ইয়াৰ পৰা ইনস্পায়াৰ হৈছিলে সেইখিনি লিখিব লাগিব তাৰপিছত 2020ও ফাৰ্ডাৰ এড্ৰেছ কৰিছিলে এইখিনি লিখি আমি মেইন পইণ্টলৈ আমি শিফ্ট মুভ কৰিব পাৰোঁ তেতিয়া ফাৰ্ষ্ট ৰিকমেণ্ডেশ্যন কি ৰিকমেণ্ডেশ্যন কি NEP 2020 এড্ৰেছ কৰিছিলে যদি চাওঁ ফাৰ্ষ্ট হ'ব ভকেলাইজেশ্যন অফ এডুকেশ্যন কিয় কঠাৰী কমিশ্যনে ছেকেণ্ডেৰী আৰু হায়াৰ ছেকেণ্ডেৰী লেভেলত ভকেলাইজেশ্যনৰ কথা কৈছিলে কিন্তু NEPয়ে ফাউণ্ডেশ্যনেল ষ্টেজৰ পৰাই ভকেশ্যনেল এডুকেশ্যনৰ কথা উল্লেখ কৰিছে নেক্সট হৈছে ইকুইটেবল এক্সেছ টু এডুকেশ্যন যিটো NEP 2020ত জেণ্ডাৰ ইনক্লুজন ফাণ্ড হিচাপে এটা ফাণ্ড ক্ৰিয়েট কৰাৰ কথা মেনশ্যন আছে তাৰপিছত হ'ব মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন কঠাৰী কমিশ্যনে 3টা লেংগুৱেজৰ কথা কৈছিলে আৰু NEPয়ে মাদাৰ টাং আনটিল গ্ৰেড 5 বা আপ টু ইফ পচিবল আপ টু গ্ৰেড 8লৈকে এইটো মেনশ্যন কৰিছিলে তাৰপিছত টিচাৰ নেক্সট হৈছে টিচাৰ এডুকেশ্যন এণ্ড প্ৰফেশ্যনেল ট্ৰেইনিঙৰ কথা আছে তাৰপিছত প্ৰমোশ্যন অফ ছায়েন্স এণ্ড টেকনলজি সেইখিনি হৈছে ৰিকমেণ্ডেশ্যন that has been addressed by NEP 2020 ইয়াৰ পিছৰ কুৱেশ্যনটো চাওঁ এতিয়া critically assess the socio-political circumstances leading to the demographic change in Assam during post-independence period. Post-independence periodত আমাৰ অসমত যি ডেমোগ্ৰাফিক চেঞ্জ হৈছে তাৰ socio-political circumstances সুধিছে এইটো ডাইৰেক্ট মেইন কুৱেশ্যনটো ডিছকাছ কৰোঁ ইন্ট্ৰডাকশ্যন এইবিলাক আৰু ডিছকাছ কৰি নাথাকোঁ ফাৰ্ষ্টে যদি significance চাওঁ significance কি হ'ব পাৰে significance হ'ব পাৰে partition of India in 1947 partition হোৱাৰ কাৰণে অসমলৈ বহুত মানুহ আহাৰ ষ্টাৰ্ট হ'ল তাৰপিছত নেক্সট ইয়াতে যি এগ্ৰিকালচাৰেল এণ্ড ইকনমিক অপৰচুনিটিজ আছে তাৰ বাবেও এইটো এটা চিগনিফিকেঞ্চ হয় নেক্সট হ'ব থাৰ্ড লেক অফ ইফেক্টিভ মানে কোনো ইফেক্টিভ পলিটিকেল ছেফগাৰ্ডছ নাই লেক অফ ইফেক্টিভ পলিটিকেল ছেফগাৰ্ডছ এইটো এটা পইণ্ট হ'ল নেক্সট পইণ্ট কি হ'ব পাৰে নেক্সট পইণ্ট হ'ব পাৰে significance ethnic tensions and indigenous identity movement এইটো এটা হৈছে ইয়াৰ significance ইয়াৰ ভিতৰত কি লিখিব পাৰি এইটো মই জাষ্ট হেডিংটো দি গৈছোঁ ভিতৰত কি লিখিব পাৰি এইটো চাই ল'ব এবাৰ তাৰপিছত আন এটা significance কি হ'ব পাৰে urbanization and employment migration মই যদি বেছি
ডিছকাছ কৰি যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব, এইটো মোৰ কাৰণে প্ৰব্লেম হৈ যায়। তাৰপিছত নেক্সট কুৱেশ্যনটোত আৰু এটা পাৰ্ট আছিলে চাৰ্কামষ্টেঞ্চেছ। অ'কে, আমি কুৱেশ্যনটো একচুৱেলি সুধিছিলে এছেছ দ্য ছ'চিঅ' পলিটিকেল চাৰ্কামষ্টেঞ্চেছ। যেতিয়া তেনেকৈ কোনো হেৰি কৰি দিয়া নাই, চাৰ্কামষ্টেঞ্চেছ সোধাৰ কাৰণে আমি প্ৰথম তাৰ ছিগনিফিকেঞ্চখিনি ডিছকাছ কৰি ল'লোঁ। তাৰপিছত এতিয়া আমি ডিছকাছ কৰোঁ তাৰ ইমপ্লিকেশ্যনছ। ইমপ্লিকেশ্যনছ ক'ত ক'ত কি হৈছে? ইমপ্লিকেশ্যনছ পলিটিকেল হৈছে। পলিটিকেল হোৱা মানে কি কয়, ডেম'গ্ৰাফিক চেঞ্জ হোৱাৰ কাৰণে তো আমাৰ 1985ত আছাম একৰ্ড চাইন কৰা হৈছিলে, এইটো এটা ইমপ্লিকেশ্যন হয়। তেন্তে তেনেকৈ ছ'চিয়েল ইমপ্লিকেশ্যন কি হ'ব পাৰে অলপ ডিছকাছ কৰিব পাৰি, ইকনমিক ডিছকাছ কৰিব পাৰি। এইকেইটাত কি কি ডিছকাছ কৰিব পাৰি আপোনালোকে কমেণ্ট কৰি জনাই দিব। তাৰপিছত এতিয়া নেক্সট কুৱেশ্যন চাওঁ। Examine how globalization has changed the conventional ideas and principles of industrial location and development. গ্ল'বেলাইজেশ্যনে কেনেকৈ আমাৰ যি কনভেনশ্যনেল আইডিয়া আৰু প্ৰিন্সিপল আছিল যে ইণ্ডাষ্ট্ৰিয়েল লোকেশ্যন এণ্ড ডেভেলপমেণ্ট, তাক চেঞ্জ কৰিছে। এইটো বৰ বেছি টান কুৱেশ্যন নাছিলে, এইটো চেঞ্জ কেনেকৈ কৰিছে ফাৰ্ষ্ট এইটো ডিছকাছ কৰোঁ। চেঞ্জ কেনেকৈ কৰিছে? শ্বিফ্ট ফ্ৰম resource dependency to flexibility. আগতে কি আছিলে? আগতে য'ত ৰ' মেটেৰিয়েল পোৱা যায় তাত ইণ্ডাষ্ট্ৰিবিলাক হৈছিলে, কিন্তু আজিকালি তেনেকুৱা নহয়। যি গ্ল'বেল ছাপ্লাই চেইন আছে, গ্ল'বেল ছাপ্লাই চেইনৰ কাৰণে য'ত ত'ত ইণ্ডাষ্ট্ৰি আজিকালি বহাব পাৰি। সেইটোৱে গ্ল'বেলাইজেশ্যনৰ কাৰণে যিটো সম্ভৱ হৈছে, যিটো শ্বিফ্ট ফ্ৰম ৰিচোৰ্চ ডিপেণ্ডেঞ্চি টু ফ্লেক্সিবিলিটি। তাৰপিছত মাৰ্কেট এক্সেছ অভাৰ মেটেৰিয়েল প্ৰক্সিমিটি। মাৰ্কেট এক্সেছ অভাৰ মেটেৰিয়েল প্ৰক্সিমিটি। সকলোৱে আজিকালি ইণ্টাৰনেশ্যনেল মাৰ্কেট ল'বলৈ চেষ্টা কৰে, সকলোৰে এইম হৈছে। তাৰপিছত নেক্সট পইণ্ট হ'ব কষ্ট এণ্ড স্কিল অপটিমাইজেশ্যন। তাৰপিছত হ'ব টেকন'লজি এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ। য'ত ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল তাত ইণ্ডাষ্ট্ৰি গঢ় লৈ উঠিছে। তেনেকৈ এনভাইৰনমেণ্টেল এণ্ড পলিচি কনচিডাৰেশ্যনছ। আৰু ইয়াৰ যদি কুৱেশ্যনটোত কি আছিলে? গ্ল'বেলাইজেশ্যন হেজ চেঞ্জ দ্য কনভেনশ্যনেল আইডিয়াছ। ইমানখিনি 5টা পইণ্ট ডিছকাছ কৰি ল'ব পাৰোঁ ধুনীয়াকৈ। 1 2 3 4 5 এই ধুনীয়া দুটা লাইন তাত লিখি দিলে এইটো আনচাৰ হৈ যাব। তাৰপিছত এটা কনক্লুজন ড্ৰ কৰি দিলোঁ। আৰু ইয়াৰ পিছৰ কুৱেশ্যনটো চাওঁ। ডিছকাছ দ্য ইম্পৰ্টেঞ্চ অফ টুৰিজম as an evolving industry and explain its potential and challenges in Northeast India. First importance to discuss karo. Tourism industry importance ki economic growth তাৰপিছত cultural preservation, next হ'ল infrastructure development,
তাৰপিছত ইম্পৰ্টেঞ্চ কি হ'ব পাৰে টুৰিজমৰ এনভাইৰনমেণ্টেল এৱেৰনেছ চাৰিটা ইম্পৰ্টেঞ্চ আমি ডিছকাছ কৰিলোঁ ফাৰ্ষ্ট পাৰ্টটো শেষ হৈছে তাৰপিছত কৈছে নৰ্থ ইষ্ট ইণ্ডিয়াত পটেঞ্চিয়েল আৰু চেলেঞ্জেছ সুধিছে পটেঞ্চিয়েল নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে কেনেকুৱা নৰ্থ ইষ্ট ইণ্ডিয়া টুৰিজম ছেক্টৰৰ কাৰণে পটেঞ্চিয়েল হয় যে নেচাৰেল এণ্ড চিনিক বিউটি আমাৰ যিমান ৱাইল্ড লাইফ চেংচুৰীজ আছে আমাৰ হিলছ আছে ৰিভাৰ্ছ আছে ৱাটাৰফলছ আছে তাৰপিছত কালচাৰেল ডাইভাৰ্চিটি ইমান এখন ডাইভাৰ্ছ ছ'চাইটি গোটেই নৰ্থ ইষ্ট ইণ্ডিয়াত বেলেগ বেলেগ এটা জেগাত বেলেগ বেলেগ কালচাৰ পোৱা যায় কালচাৰেল ডাইভাৰ্চিটি তাৰপিছত আছে ষ্ট্ৰেটেজিক লোকেশ্যন যিটো বৰ্ডাৰ টুৰিজমৰ কাৰণে ইম্পৰ্টেণ্ট হয় পটেঞ্চিয়েল ষ্ট্ৰেটেজিক লোকেশ্যন এইটো হৈ গ'ল তাৰপিছত চেলেঞ্জ কি চেলেঞ্জো সুধিছে নৰ্থ ইষ্টৰ কাৰণে তো চেলেঞ্জেছ হৈছে কানেক্টিভিটি এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ এইটো আমাৰ চবচে ডাঙৰ চেলেঞ্জ হয় তাৰপিছত যদিও এতিয়াও ঠিক হৈ আছে কিন্তু বেলেগ জেগাৰ নিচিনা এতিয়াও কমপ্লিট ঠিক হ'ব পৰা নাই কানেক্টিভিটি ইনফ্ৰাষ্ট্ৰাকচাৰ পলিটিকেল এণ্ড ছিকিউৰিটি ইছ্যুজ আছে তাৰপিছত আছে lack of promotion and awareness এইখিনি তাৰ পিছৰ নেক্সট কুৱেশ্যনটো হৈছে ডিছকাছ দ্য ফিজিবিলিটি এণ্ড ছাষ্টেইনেবিলিটি অফ ৰিভাৰ ৰেষ্টৰেশ্যন ইন লেছ ডেভেলপ কাণ্ট্ৰিজ অফ দ্য ৱৰ্ল্ড ফাৰ্ষ্ট যেতিয়া কুৱেশ্যনটো ডিছকাছ কৰিম ইয়াতে এই কুৱেশ্যনটোত এটা ইন্ট্ৰডাকশ্যন লিখিব লাগিব ৰিভাৰ ৰেষ্টৰেশ্যন কি হয় যদি সহজকৈ বুজিব যাওঁ আৰু যিবিলাক ডিগ্ৰেডেড ৰিভাৰ আছে সেইবিলাকক অলপ ঠিক ঠাক কৰি মানে ইকনমিক বেনিফিটছৰ কাৰণে চাফা চাফা কৰি ইকনমিক বেনিফিটছৰ কাৰণে ইউজ কৰাটোৱে ৰিভাৰ ৰেষ্টৰেশ্যন ইয়াৰ এতিয়া ফিজিবিলিটি আৰু ছাষ্টেইনেবিলিটি সুধিছে ফিজিবিলিটি কি হ'ব পাৰে ফিজিবিলিটি হ'ব পাৰে যে ফাইনেন্সিয়েল কনষ্ট্ৰেইনছ এইটো ইয়াৰ কাৰণে বহুত টকাৰ দৰকাৰ হয় আৰু লেছ ডেভেলপ কাণ্ট্ৰিজবিলাকে ইয়াতে পইচা খৰচ কৰিব নিবিচাৰে ইমান তেওঁলোকে বেলেগ ডেভেলপমেণ্টেল প্ৰজেক্টছত ইউজ কৰিব তাৰপিছত হৈছে টেকনিকেল কেপাচিটি এনাডাৰ ফিজিবিলিটি তাৰপিছত কম্পিটিং ডেভেলপমেণ্ট প্ৰায়ৰিটিজ এইটো ইয়াতে মেনশ্যন কৰি দিব পাৰি তাৰপিছত কমিউনিটি পাৰ্টিচিপেশ্যনছ আৰু সুধিছে যে ছাষ্টেইনেবিলিটি আমি কি ক'ব পাৰোঁ ছাষ্টেইনেবিলিটি যদি মেনশ্যন কৰোঁ তেন্তে ইণ্টিগ্ৰেটেড ৱাটাৰ ৰিচোৰ্চ মেনেজমেণ্ট তাৰপিছত হ'ব পলিউশ্যন কণ্ট্ৰল তাৰ লগতে লিখি দিব পাৰোঁ পলিউশ্যন কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন তাৰপিছত নেক্সট ছাষ্টেইনেবিলিটি কনচিডাৰেশ্যন কি থাকিব পাৰে ক্লাইমেট ৰেজিলিয়েঞ্চ তাৰপিছত ইক'চিষ্টেম চাৰ্ভিছ এপ্ৰ'চ টো হৈ গৈছে নেক্সট কুৱেশ্যন দ্য কালচাৰেল হেৰিটেজ এণ্ড ট্ৰেডিশ্যনছ অফ ট্ৰাইবেল কমিউনিটিজ ইন নৰ্থ ইষ্ট ইণ্ডিয়া আৰ ফেচিং a serious crisis today. Suggest some measures for their preservation and promotion. আমাৰ যি নৰ্থ ইষ্ট ইণ্ডিয়াৰ ট্ৰাইবেল ছ'চাইটিজ কালচাৰেল হেৰিটেজ আৰু ট্ৰেডিশ্যনছ আছে এইবিলাকে এটা ছিৰিয়াছ ক্ৰাইচিছ ভুগি আছে তাৰ কাৰণে মেজাৰ্ছ কৰিছে ছাজেষ্ট চাম মেজাৰ্ছ তাৰ কাৰণবিলাক আমি চেলেঞ্জেছ কেইটা ফাৰ্ষ্ট ডিছকাছ কৰি ল'ব লাগিব এই কুৱেশ্যনটো চেলেঞ্জেছ কি হ'ব পাৰে কালচাৰেল ইৰোজন তাৰপিছত ইকনমিক প্ৰেছাৰ তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট প্ৰজেক্ট ইনফ্ৰাষ্ট্ৰাকচাৰ প্লাছ ডেভেলপমেণ্টেল প্ৰজেক্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট প্ৰজেক্ট চোৱাৰ কাৰণে ট্ৰাইবেল কালচাৰত বহুত বেছি ইম্পেক্ট পৰিছে
তাৰপিছত next globalization is another factor, globalization. আৰু এটা যেহেতু measures খুজিছে, measures আমি কেনেকুৱা ধৰণৰ এইখিনি প্ৰমোট কৰিবৰ কাৰণে বা প্ৰমোট কৰিবৰ কাৰণে সোধা নাই, কুৱেশ্যনটোত সুধিছে to preserve their preserve and promotion preserve আৰু promotionৰ কাৰণে measures কেনেকুৱা হ'ব পাৰে, documentation and archiving হ'ব পাৰে, documentation and archiving তাৰপিছত education plus awareness, another measure, economic incentives তাৰপিছত community participation. A question to which discuss the minimum standards of intellectual property rights imposed by trade related TRIPS impose kora minimum standards of intellectual property rights koriche. Eta ekita etu easy question hoy, ekita ki hoy, ekita alop discuss kori dile hol. Patent tarpisot trademark patent trademark, then number 3 copyright tarpisot for geographical indications, তাৰপিছত আৰু industrial design trade secrets layout, এটো একেলগে industrial design trade secrets layout এই পাঁচটা ডিসকাস কৰিলো. The minimum standards intellectual property right যেটা TRIPS এ ইম্পোজ কৰিছে. আৰু এটা সুধিছে what are the challenges towards protection of indigenous and traditional knowledge. Challenges কি সুধিছে to indigenous and traditional knowledge protect কৰাত. Challenges হ'ব challenges and non-conventional knowledge from first one. Second হ'ব biopiracy তাৰপিছত মেনশন কৰিব পাৰো documentation and legal framework তাৰপিছত next হ'ব enforcement and benefit sharing. Last question, 15 marker question, critically discuss the role of microfinance in economically empowering rural women in Assam. অসমৰ গাঁৱৰ মহিলাসকলক এম্পাৱাৰ কৰিবৰ কাৰণে যে মাইক্ৰ'ফাইনেন্সৰ ৰোল তা কৰিছে. মাইক্ৰ'ফাইনেন্সৰ ৰোল বুলি যদি ক'বলৈ যাওঁ, মাইক্ৰ'ফাইনেন্সে কি কৰিছে, মাইক্ৰ'ফাইনেন্সৰ ৰোল হৈছে ইট ইনকাম জেনেৰেশ্যন and livelihood support তাৰপিছত হৈছে financial inclusion তাৰপিছত skill development মাইক্ৰ'ফাইনেন্সৰ কাৰণে সম্ভৱ হৈছে. তাৰপিছত entrepreneurship তাৰপিছত আছে social empowerment আৰু challenges কি সুধিছে. challenges একদম ডাঙৰ প্ৰবলেমটো হৈছে over indebtedness, যাৰ কাৰণে ফাইনেন্সিয়েল ষ্ট্ৰেছ পৰিছে. ইয়াতে গভৰ্ণমেণ্টে ছাবচিডি দিয়াৰ কথা আমি মেনশ্যন কৰি দিব পাৰোঁ. তাৰপিছত লিমিটেড মাৰ্কেট এক্সেছ তাৰপিছত আছে ছ'চিঅ' কালচাৰেল বেৰিয়াৰ্ছ. এইবিলাক পইণ্ট আমি এনেই ইউজ কৰি দিব পাৰোঁ এনেকুৱা কুৱেশ্যনবিলাকত, এইটো মাৰ্কছ দি দিয়ে. ছ'চিঅ' কালচাৰেল বেৰিয়াৰ্ছ আৰু sustainability of microfinance programs, এইখিনি আমি ডিছকাছ কৰিব পাৰোঁ এনেকৈ.
চ' আমি গোটেই GS1 পেপাৰখন ডিছকাছ কৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰি জনাব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং।